নমস্কার বন্ধুসকল, মই লগত বৈশ্য আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল নতুন দিন। বন্ধুসকল, আমি আজি যাম পিকনিক খাবলৈ, আৰু পিকনিক খাবলৈ যাম ভৈৰৱকুণ্ড। আমি টোটেল মানুহ যাম 40 জন, আৰু আমি যাম এখন আল্ট্ৰা লৈ কিনে। বন্ধুসকল, আমাৰ ঘৰৰ পৰা বৰপেটা টাউনৰ পৰা ভৈৰৱকুণ্ডলৈ 160 কিলোমিটাৰ। বন্ধুসকল, আমি এতিয়া যাওঁ, গাড়ী আহি ৰখি আছে। এতিয়া বাজিছে 5টা, আৰু আমি তাত গৈ পাওঁতে মিনিমাম 3.5 ঘণ্টামান লাগিব। তো আমি যাই থাকোঁতে আপোনালোকক দেখুৱাম ভৈৰৱকুণ্ড ৰাস্তাসমূহ কেনেকুৱা, ভাল নে বেয়া, আৰু তাত গৈ আপোনালোকক দেখুৱাম সকলো পিকনিক প্লেচ। তো বন্ধুসকল, এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আমি যাত্ৰা আৰম্ভ কৰিলোঁ, আৰু এতিয়া আপোনালোকে দেখিছে কিমান কুঁৱলী, আৰু টাইম হৈছে 5:15। বন্ধুসকল, ৰাস্তাৰ সন্মুখত ভালকৈ দেখা নাযায়, সেইকাৰণে গাড়ী বেছি জোৰে জোৰে যোৱা নাই, অলপ লাহে লাহে গৈ আছে। আৰু বন্ধুসকল, আপোনালোকে দেখিছে যে ৰাস্তাত মানুহ চানুহ কোনো নাই, এটা দুটা মানুহ আছে। আৰু দেখিছে আপোনালোকে ৰাস্তাটোৰ কিমান পৰিপাতি, চাওক আপোনালোকে চাওক কিমান পৰিপাতি, আমাৰ অসমৰ ৰাস্তাৰ নিচিনা নালাগে, পূৰা চিকচিকীয়া, লেতেৰা চেতেৰা একো নাই, চাওক বিদেশৰ ৰাস্তাৰ নিচিনা লাগে। বন্ধুসকল, ধুনীয়া কাম কৰিছে ৰাস্তাটো। আৰু বন্ধুসকল, এই ভিডিঅ'টো অলপমান দীঘল হ'ব, আপোনালোকে যদি ভিডিঅ'টোত ইণ্টাৰেষ্ট দিয়ে তেতিয়াহ'লে চাই কিনে ভাল পাব। তো ভিডিঅ'টো আপোনালোকে গোটেই চাওক, মই আপোনালোকক অনুৰোধ কৰিলোঁ, আৰু আপোনালোকে চাই কিনে ভাল পাব। যদি আপোনালোকে এইটো বছৰত ভৈৰৱকুণ্ড আহিবৰ কাৰণে প্লেনিং কৰি আছে, তো বন্ধু অকল আমি আহি আছোঁ ভৈৰৱকুণ্ডৰ ৰাস্তাত। গোটেই আপোনালোকক দেখুৱাব নোৱাৰোঁ, তথাপিও অলপমান দেখালোঁ ভৈৰৱকুণ্ডৰ ৰাস্তাটো। এতিয়া আমি পামে, আৰু বেছি সময় নাই ভৈৰৱকুণ্ড পাবৰ কাৰণে। আপোনালোকে নিশ্চয় দেখিছে ৰাস্তাসমূহ কিমান পৰিপাতি, চাওক আপোনালোকে। আমি ভৈৰৱকুণ্ডত সোমালোঁ, আৰু এইখন যে দলং দেখিছে আপোনালোকে, এই দলংখনত এখন গাড়ীহে সোমাব পাৰে, আৰু দলংখন বেছি ডাঙৰ নহয়, সৰু দলং। চাওক আপোনালোকে, এতিয়া নদী পূৰা শুকাই গৈছে, চাৰিওপিনে শিলে শিল, দেখিছে আপোনালোকে, চব শিল। এই দলংখন পাৰ কৰি কিনে অলপ গৈ আমি পাম ভৈৰৱকুণ্ড, আৰু মেইন পিকনিক প্লেচ। বন্ধুসকল, আমি এতিয়া সোমালোঁ, এই সোমালোঁ আমি, আৰু কিছু সময় পিছতে আমি ভৈৰৱকুণ্ডৰ পিকনিক কৰা ঠাইখিনি পাম। আজিকালি তাৰমানে অলপমান চেঞ্জ কৰি দিছে, যে আগতে য'ত পিকনিক খাব দিছিলে তাত দলং বান্ধি আছে এখন, সেইকাৰণে আমাক ঘূৰি কিনে যাব দিছে। এই আমি পালোঁ ভৈৰৱকুণ্ডৰ পিকনিক প্লেচ। আমি ইয়াত গাড়ীখন ভাল জেগা চাই কিনে পাৰ্কিং কৰিম, আৰু পিকনিক খোৱা আৰম্ভ কৰিম। তো বন্ধুসকল, আপোনালোকে দেখিছে কি ধুনীয়া পৰিপাতি, বিদেশৰ নিচিনা ঠাই, আমাৰ অসমতো আছে, চাই লওকচোন আপোনালোকে কি ধুনীয়া জাগা। আপোনালোকে দেখিছে, আপোনালোকে যে হলিউডৰ ভিডিঅ'বিলাক চাই থাকে তেনেকুৱা জাগাৰ নিচিনা লাগিছে, চাওক ফিল্ম শ্বুটিং কৰিলে যে দেখুৱাই থাকে এনেকুৱা কিছুমান সিংহ সিংহ থকা ঠাইৰ নিচিনা লাগিছে, চাওক ফৰেষ্ট দেখাই থাকে যে বিদেশত। আৰু বন্ধুসকল, এই গাড়ীখন যে আছে, আমি তাতে আমি গাড়ীখন পাৰ্কিং কৰিম, আৰু য'ত পানী ওচৰ আছে সেই ঠাইত পিকনিক খালে অলপ সুবিধা হয়, কাৰণ পানী চানি দাঙি দাঙি অনাটো অলপ বেছি দূৰৰ পৰা সম্ভৱ নহয়। গতিকে এই গাড়ীখন যে আছে লেফ্ট চাইডে, সেই গাড়ীখনৰ ওচৰতে আমি পাৰ্কিং কৰিম বুলি ভাবি থৈছোঁ। তো বন্ধুসকল, এতিয়া আমি ভৈৰৱকুণ্ড আহি পালোঁ, তো বাকী ভিডিঅ'খিনি আপোনালোকক দেখুৱাই আছোঁ। বন্ধুসকল, আমি এতিয়া আহি পালোঁ ভৈৰৱকুণ্ড, আৰু পিকনিক প্লেচটো আমি ইয়াত ল'লোঁ, আপোনালোকে চাওক। বন্ধুসকল, আপোনালোকে যে পাহাৰখন দেখি আছে, তাত গৈ আছোঁ, তাত গৈ কিনে চাম অলপ হিল চিল কি কি বস্তু আছে। আমি এতিয়া চাম পিকনিক প্লেচ, আৰু
ইয়াতে আমি পিকনিক খাম তে গৈ আছো আমি ভৈরবকুণ্ডৰ নদীত তত পি আমি ভাত খাম তাতে গৈ আছো পট কই আমি সাম লাহে লাহে আপোনালোকে চাওক কিমান হিল আছে ইয়াতে তো আমি শিলৰ মাজে মাজে আহি আছো ভৈরবকুণ্ড আৰু আপোনালোকে দেখি আছে মোৰ পিছফালে সব শিল আৰু এই ভৈরবকুণ্ড আপোনালোকে চাওক সব শিল এই যে আছে আপোনালোকে সব শিল দেখি আছে আৰু চাওক আমি খাম পিকনিক আৰু আপোনালোকে চাই থাকক আপোনালোকক দেখুৱাই আছো জাগা আৰু আমি আহি আছো ভাইটি পেহীৰ ল'ৰা আৰু মোৰ এটা এইটো নিজৰ ভাইটি আছে সেইটো আমি আহি আছো ভৈরবকুণ্ড আমি আহি পাইছো আৰু আপোনালোকে ইয়াৰ পৰিৱেশ দেখিছে কিমান ধুনীয়া আপোনালোকে চাওক এইটো ওচৰতে আমাৰ নদী আছে চাওক এইটো হৈছে নদী আৰু নদীটোৰ ইমান ধাৰ আছে সাংঘাতিক ধাৰ আছে এই নদীটোৰ আপোনালোকে চাওক এই নদীটোৰ ধাৰ কিমান কি ধুনীয়া পৰিৱেশ বন্ধুসকল আপোনালোকে চাওক এইটো হৈছে নদী আৰু আপোনালোকক দেখুৱাই আছোঁ কি ঠাণ্ডা পানী বহুত ঠাণ্ডা পানী বন্ধুসকল এইটো হৈছে নদী বন্ধুসকল আপোনালোকে এই যে ব্ৰিজখন দেখিছে এইখন অকল ব্ৰিজে নহয় এইখন হৈছে এখন চুইচ গেট আৰু আমি এই চুইচ গেটখনৰ ওপৰেদি সেইফালে যাম আৰু তাত এটা এছ এছ বিৰ কেম্প আছে আৰু তাত কিবা এটা মন্দিৰ আছে বুদ্ধিষ্ট মন্দিৰ আছে তাত আমি গৈ কিনে অলপ চাই আহিম আৰু আপোনালোকে যে এই দেখি আছে এইখন হৈছে ভূটান এই পাহাৰখন যে দেখি এইখন হৈছে ভূটানৰ পাহাৰ আৰু সেই তাৰ পৰা পানীবিলাক এইটো ছাইডে আহি যায় আমাৰ অসমৰ ফালে আৰু আপোনালোকে ইয়াত যে দেখিছে এইবিলাক এইবিলাক নদী এই নদীটোৰ পানীখিনি চুইচ গেটৰ তলফালে এই সেইখন যে আছে সেইখনো এখন হৈছে চুইচ গেটৰ তলেদি আহি কিনে অসমত পৰি যায় আৰু বন্ধুসকল চাওক কিমান ধাৰৰ পানী আৰু আপোনালোকৰ এই তাৰ তলত এখন দৰ্জা আছে সেই দৰ্জাখন মাৰি থৈ দিয়ে যেতিয়া পানী উভাৰ হৈ যাব তেতিয়া দৰ্জাখন খুলি দিয়ে বন্ধুসকল আমি এতিয়া যাওঁ ব্ৰিজৰ সেইফালে আৰু ইয়াত কমলা টেঙা বিক্ৰী কৰি আছে বোলক আমি অলপ কিনো কিমান খুৰী একশ টকা কম নহয় অলপ কম ধৰক সত্তৰ টকা ধৰক এই বাইদেউ কম দিছে অঁ বাইদেউ কেইটকা বাইদেউ কম হ'ব না সত্তৰ টকা দিওঁ হা এই আশী টকা দিম দিয়ক কমলা টেঙা 80 টকা কিলো আমি আছোঁ এতিয়া ভৈরবকুণ্ডত আৰু আমি কিনি আছোঁ কমলা টেঙা আৰু 1 কেজিৰ দাম হৈছে 80 টকা 80 টকা নিদিয়ে 1 কেজিৰ দাম হৈছে 100 টকা আমি এতিয়া ল'ম 1 কিলো আৰু 1 কিলোৰ দাম হৈছে 80 টকা আৰু কমলা টেঙা ল'লোঁ 1 কেজিৰ দাম হৈছে 80 টকা আৰু আমাৰ বৰপেটাত 1 কেজিৰ দাম হৈছে 120 টকা 40 টকা আৰু আমি এতিয়া গৈ আছোঁ এটা মন্দিৰ আৰু এইটো এইটো বুদ্ধ মন্দিৰ কিজানি আমি এতিয়া গৈ আছোঁ এটা বুদ্ধ মন্দিৰত তো
itu apa nolok ya? Saya tak kok. Itu upor Buddha mandir sih. Itu Buddha mandir lagi jangan. Aku tuh ipalnya deh so nakami ya. Itu Buddha mandir lagi mandir. Bhairab kun. Ki mandir itu? Itu mandir. Adik kalian semua. Tut tut tut. Siri di uti asu uti ya Aduh ini mondi tuh Ki mondi kamu napa Buddha mondi ke jane Kepala saya dekau apa mondi Itu Mondi Mondo kol Moya suwetia SSB camp etat Aduk SSB camp pun etat Buddhis mondi etat Itu Buddhis mondi apa tuh lagi Tak jadi kini kami kadhum, atau kadhui kini kalau preslam, banyak gawam lagi sih, atau hal lagi nih man, kore-sore dikhaya sih. Jadi mondo kalau kami dia presu, terus pun norit norit kadhui kini, kami itu kalau preslam. Mondo kalau mau yatia jaya su, kadhu karena ramar phonti atau hilud bohi, phori duya sih. Hiote haturi bo nazane aro bhoy kore he karone hiote hilot bohi phordui ase moi kintu aji haturim karon bohut din hatura nai ola bhoy lagi ase kintu je kat bole bohut thar ase namaste bondho kol moi logo bisu apnake ase mortu channel notu kon din asu moi aji nodi taru ei notu iman bhoyar je hadibo nori aro pani sangatik thanda pura bolbo nisina Aduh,
Bondo kol etia gatu dhulu etia olop rest loi kine bhat tu khai dhuniya kori olop Bhutan gate chabo jam. Bondo kol apunaloke je gate khon dekhise hekhone hoise Bhutan gate aro Hikon geto rosol lami zaya suwete juri zabo die amak hikon geto fitoro zam juri zabo niti etiti holi zabo ami nuari aru ikon geto hifale aru ehon kerese. Bondo kol amak Bhutan geto fitoro humabo dile eko ID proof nukuzile kintu eget kenor akot aru mene hon kerese eget kenor fitoro amak humabo nindile karon amar hator potar edir hat kopi nai amata zeros kopi hiasile hekan amak humabo nindile. গতিকে বেয়া লাগিল কেতিয়াবা যদি আহু এফালে তেতিয়া এবাৰ চাব লাগিব ভোটারখন আছে এখন বিলেক দেখো হে কাৰণে আমাক অরিজিনাল ভোটার আইডি নুসুৱা কৈ চাব নিদিলে তো বন্ধু অকল উপায় তো নাই এতিয়া ঘৰলৈ গৈ থাকো বন্ধু অকল আমি পিকনিক খালো মাছ মাংখ কনি পনি সব খালো এতিয়া আমি ঘৰলৈ যাও তো আপোনালোকে যদি ভিডিওটো চাই কেনে ভাল পায় তেতিয়া লাইক শেয়ার আৰু সাবস্ক্রাইব এটা নিশ্চয় কৰিব তেতিয়া বাই বাই